ইউটিউবত যদি আপোনালোকে নতুনকৈ আহিছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় এটা সমস্যাৰ সন্মুখীন হৈছে চাগে সেইটো হৈছে আপোনালোকে হয়তো 3 মিনিটৰ ওপৰৰ ভিডিঅ' আপলোড কৰিব পৰা নাই আৰু পিছৰটো হৈছে আপোনালোকে নিজৰ ইচ্ছামতে এখন কাস্টম থাম্বনেইল লগাব পৰা নাই আৰু একেবাৰে শেষৰটো হয়তো আপোনালোকে মন নকৰিব পাৰে কিন্তু পিছে পৰে যেতিয়া আপোনালোকে ইউটিউবৰ মাজলৈ সোমাই যাব তেতিয়া আপোনালোকে সেই প্ৰবলেমটো অনুভৱ কৰিব আৰু সেই ফিউচাৰটো হৈছে আপোনালোকৰ কন্টেন্ট আইডি এই কন্টেন্ট আইডি বিষয়ে মই আপোনালোকক এটা সেপাৰেটকে ভিডিঅ' বনাই পেলাই আপোনালোকক বুজাই দিম আসলতে কন্টেন্ট আইডি মানে নহয় কি এতিয়া মুখ্য উদ্দেশ্য আজিৰ ভিডিঅ'টো এইটোৱে যে এই তিনটা যোনটো আপোনালোকৰ মূল সমস্যা যে আপোনালোকৰ থাম্বনেইল কাস্টমলি লগাব পৰা নাই আপোনালোকে 3 মিনিটৰ ওপৰৰ ভিডিঅ' আপলোড কৰিব পৰা নাই এইকেইটা কাৰণৰ এটা মেইন কাৰণ হৈছে সেইটো হৈছে আপোনালোকৰ ইউটিউব চেনেল ভেৰিফিকেশ্যন যদি আপোনালোকে ইউটিউব চেনেলত নতুনকৈ আহিছে তেন্তে আপোনালোকৰ এই কথাটো নজনাটো এটা একেবাৰে স্বাভাৱিক কথা গতিকে আজি এই ভিডিঅ'টো পৰা আপোনালোকে জানিব পাৰিব যে আপোনালোকে কেনেকৈ আপোনাৰ ইউটিউব চেনেলটো ভেৰিফিকেশ্যন কৰিব পাৰিব যেতিয়া আপোনালোকে নিজৰ চেনেলটো ভেৰিফিকেশ্যন কৰিব তাৰ পিছত আপুনি নিজৰ ইচ্ছামতে যিমান দীঘল ভিডিঅ'ই হওক আপোনালোকে আপলোড কৰিব পাৰিব লগতে নিজৰ যোনখন কাস্টম থাম্বনেইল হয় সেইখন আপোনালোকে আপলোড কৰিব পাৰিব নিজে ডিজাইন কৰি পেলাই তাৰ পিছত আপোনালোকে যোনটো মই লাষ্টলি ক'লো যে কন্টেন্ট আইডি সেইটো ফিউচাৰো আপোনালোকে তেতিয়া পাই যাব তেনে বন্ধুসকল আপোনালোক সকলোকে স্বাগতম জনালো মোৰ নাম হ'ল ঋতুৰাজ বৰা আৰু আপোনালোকে চাই আছে মোৰ ঋতুৰাজ বৰা নামৰ এই ইউটিউব চেনেলটি য'ত মই আপোনালোকৰ লগত ডেইলি কিছুমান টেকনলজি কথা আলোচনা কৰোঁ আৰু লগতে আপোনালোকক এটা নতুন নতুন সিৰিজ হওক যেনেকৈ ইউটিউব টিউটৰিয়েল ৱেবছাইট টিউটৰিয়েল তেনেকুৱা ধৰণৰ এটা নতুন নতুন কথা আপোনালোকক এই চেনেলটোৰ দ্বাৰা শিকাবলৈ চেষ্টা কৰোঁ গতিকে আপোনালোকে যে সকলোবিলাক কথা শিকিব বিচাৰিছে তেন্তে মোৰ চেনেলৰ সৈতে সংযোগ থাকিব আৰু আজি আমি বিশেষকৈ আজি এই ইউটিউব চেনেল ভেৰিফিকেশ্যনটো কেনেকৈ কৰিব পাৰে সেইটো কথা আমি বিশেষকৈ আজি এই ভিডিঅ'টোৰ পৰা জানিম গতিকে সেইটো জানিবলৈ প্ৰথমতে আমি নিজৰ কম্পিউটাৰ স্ক্ৰীনলৈ যাব লাগিব আৰু তাত আমি অপেন কৰিব লাগিব গুগল ক্ৰোম ব্ৰাউজাৰটো আৰু যদিহে আপোনালোকৰ এটা কম্পিউটাৰ নাই তেতিয়াহ'লে আপোনালোকে নিজৰ মোবাইলতে ধুনীয়াকৈ গুগল ক্ৰোম ব্ৰাউজাৰটো অপেন কৰি পেলাই সেইটো ডেস্কটপ মোড কৰি পেলাই কম্পিউটাৰ নিচিনাকৈ অপাৰেট কৰিব পাৰিব সেইটো কেনেকৈ কৰে সেইটো যদি নাজানে তেতিয়াহ'লে মোৰ আগৰ ভিডিঅ'কেইটা চাই ল'ব তাত মই ধুনীয়াকৈ আপোনালোকক সেই কথাটো বুজাই দিয়া হৈছে গতিকে তেন্তে আহক আমি কম্পিউটাৰ স্ক্ৰীনলৈ যাওঁ তাৰ পিছত আমি যোনটো এটা ইউটিউব চেনেল তৈয়াৰ কৰি আছিলোঁ আপোনালোকক শিকাবৰ বাবে সেইটো আমি প্ৰথমতে ভেৰিফিকেশ্যন কৰোঁ গতিকে ভেৰিফিকেশ্যন প্ৰচেছটো সম্পূৰ্ণৰূপে জানিবলৈ আমি কম্পিউটাৰ স্ক্ৰীনলৈ গৈছোঁ এতিয়া পোনপ্ৰথমে আপোনালোকে নিজৰ কম্পিউটাৰ স্ক্ৰীন বা মোবাইল স্ক্ৰীনত এই গুগল ক্ৰোম ব্ৰাউজাৰটো অপেন কৰি ল'ব তেন্তে আহক আমি গুগল ক্ৰোম ব্ৰাউজাৰটো অপেন কৰি লওঁ প্ৰথমতে তাৰপিছত আপোনালোকে নিজৰ গুগল যোনটো চাৰ্চ বাৰ তাত চাৰ্চ কৰিব youtube.com গতিকে মই এটা সাৰ্চ কৰি দিছো www.youtube.com গতিকে এটো সাৰ্চ কৰাৰ পিছত আপোনালোকে যোনটো চেনেল খুলি থৈছে জিমেইলত সেই চেনেলটো ধুনীয়াকৈ ওলাই যাব গতিকে প্ৰথমতে আমি সেই চেনেলটোলৈ গৈ ল'ব লাগিব এতিয়া চাওক আমাৰ ইন্টাৰফেসত ধুনীয়াকৈ ওলাইছে আমাৰ এই চেনেলটো ইয়াৰ একেবাৰে সোঁহাতৰ একেবাৰে ওপৰৰ ফালে আপোনালোকৰ নিজৰ যোনটো চেনেলৰ লোগো সেইটো দেখিবলৈ পাব তাত আপোনালোকে ক্লিক কৰি দিব ধুনীয়াকৈ ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত কেইটামান অপচন পাব সিদিনাখনে মই আপোনালোকক কৈছিলোঁ যে এইকেইটা অপচনৰ ভিতৰত মেইনলি আপোনালোকক ইউটিউব ষ্টুডিঅ' যোনটো অপচন সেই অপচনটো দৰকাৰ হ'ব নিজৰ চেনেলটো কাষ্টমাইজেশ্যন কৰিবৰ কাৰণে গতিকে আমি এতিয়া ইউটিউব ষ্টুডিঅ' যোনটো ইয়াৰ অপচন সেই অপচনটোত আমি ক্লিক কৰিম গতিকে ইউটিউব ষ্টুডিঅ' অপচনটোত আমি ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে অলপ টাইম লোডিং হ'ব লোডিং কৰাৰ পিছত আপোনালোকৰ যোনটো ইউটিউব ষ্টুডিঅ' পেজ সেই পেজটো আপোনালোকক খোল খাব এতিয়া চাওক আমাৰ পেজটো খোল খালে গতিকে পেজটো খোল খোৱাৰ পিছত এতিয়া আপোনালোকে ক'ত যাব লাগিব ভালকৈ চাই ল'ব ইয়াত আপোনালোকে তলতে দেখিবলৈ পাব আপোনালোকৰ মোবাইল স্ক্ৰীনত হয়তো অলপ তলত আহিব গতিকে আপোনালোকে নিজৰ স্ক্ৰীনৰ একেবাৰে তলৰ ফালে দেখিবলৈ পাব যে সেটিংছ বুলি এটা অপচন আছে এই সেটিংছ অপচনটোত আপোনালোকে ক্লিক কৰি দিব লাগিব গতিকে মই এটা সেটিংছ অপচনটোত ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইন্টাৰফেস আহিব যদিহে আপুনি প্ৰথমবাৰ ইউটিউব চেনেল খুলিছে তেতিয়াহ'লে হয়তো আপোনালোকে এইকেইটা অপচন বুজি নাপাব পাৰে মই বাৰু আপোনালোকক এইকেইটা গোটেইকেইটা অপচনৰ সৈতে বুজাবলৈ এটা এক্সট্ৰা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম গতিকে আজি বিশেষকৈ মই মেইন টপিকটোলৈ আহোঁ ইয়াত আপোনালোকে চেনেল ভেৰিফিকেশ্যন কৰিবৰ বাবে পোনপ্ৰথমে ক্লিক কৰিব লাগিব ইয়াত চাওক আপোনালোকে ইয়াত আপোনালোকে এটা চেনেল বুলি অপচন পাব এই চেনেল বুলি থকা অপচনটোত আপোনালোকে ক্লিক কৰি দিব লাগিব এই চেনেল বুলি থকা অপচনটো ক্লিক কৰাৰ লগে লগে আপোনালোকে তিনিটা অপচন দেখিবলৈ পাব ইয়াত প্ৰথমতে থাকিব আপোনালোকৰ বেছিক ইনফো সেকেন্ডে থাকিব এডভান্স সেটিংস আৰু শেষত আছে আপোনালোকৰ ফিচাৰ্স এলিজিবিলিটি গতিকে এতিয়া আমি একেবাৰে শেষৰ অপচনটো ক্লিক কৰিব লাগিব এতিয়া আমি একেবাৰে শেষৰ অপচনটো ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাব ইয়াত দুটা অপচন আছে
প্ৰথমতে আছে আপোনালোকৰ ইয়াত ডিফল্ট ফিচাৰ্ছ গতিকে এই অপশ্যনটো প্ৰতিটো চেনেল খোলাৰ লগে লগেই তেওঁলোকে প্ৰদান কৰে গতিকে এইটো আপোনালোকে একো টেনশ্যন ল'বলগীয়া দৰকাৰ নাই এইটো প্ৰতিটো চেনেলৰ বাবে প্ৰথমতে উপলব্ধ থাকে কিন্তু আপোনালোকৰ যোনটো দ্বিতীয়টো অপশ্যন চাওক ফোন ভেৰিফিকেশ্যন বুলি যোনটো অপশ্যন আছে আপোনালোকৰ 2 নম্বৰতে এইটো কিন্তু প্ৰতিটো চেনেলত অপেন কৰি দিয়া নাযায় প্ৰথমতে এইটো অপেন কৰিবলৈ আপোনালোকক প্ৰথমতে চেনেলটো ভেৰিফিকেশ্যন কৰিব লাগিব সেইটোৱে আজি আমি এই ভিডিঅ'টোত কৰিম আপোনালোকে ইয়াত যোনটো অপশ্যন দেখিছে কাষতে চাওক এলিজিবল বুলি এটা অপশ্যন আছে হয়নে গতিকে এই এলিজিবল বুলি থকা অপশ্যনটো আপোনালোকে ক্লিক কৰি দিব সাইডত এনেকৈ কাৰ চিনডাল পাব এই কাৰ চিনডাল আপোনালোকে ক্লিক কৰি দিব লাগিব কাৰ চিনডাল ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত তলত এটা অপশ্যন দেখিবলৈ পাব চাওক ৰিকুৱাৰমেণ্ট বুলি এটা অপশ্যন আছে ইয়াৰ ৰিকুৱাৰমেণ্ট বুলি যোনটো অপশ্যন আছে তাত কি লিখা আছে চাওক দা ফলোইং ৰিকুৱাৰমেণ্ট মাষ্ট বি মিট টু এক্সেছ দিছ ফিচাৰ্ছ গতিকে ইয়াত আপোনালোকে তলত লিখিছে ভেৰিফাই ফোন নম্বৰ গতিকে এতিয়া আপোনালোকে নিজৰ ফোন নম্বৰটো দি এই চেনেলটো ভেৰিফিকেশ্যন কৰিব লাগিব গতিকে আপোনালোকে ইয়াত ভেৰিফাই ফোন নম্বৰ বুলি যোনটো লিংক আছে এই লিংকটোত আপোনালোকে ক্লিক কৰি দিব লাগিব গতিকে মই এতিয়া ক্লিক কৰি দিছোঁ আপোনালোকে চাব ক্লিক কৰাৰ লগে লগে এটা নতুন টেব অপেন হৈছে আৰু এই টেবটোত আপোনালোকক সুধিছে যে একাউণ্ট ভেৰিফিকেশ্যন ভেৰিফাই ইয়ৰ ফোন নম্বৰ গতিকে ইয়াত আপোনালোকৰ প্ৰথমতে কাণ্ট্ৰিখন দিব লাগিব নিজৰ যোনখন কাণ্ট্ৰি আছে এতিয়া ইণ্ডিয়া বুলি ইয়াত ডিফল্ট আছে গতিকে আপোনালোকে ইয়াত কোনো চেঞ্জেছ কৰিব দৰকাৰ নাই তাৰ তলত চাওক হাউ শুড উই ডেলিভাৰ দ্য ভেৰিফিকেশ্যন কোড টু ইউ অৰ্থাৎ আমি কি পদ্ধতি আপোনালোকক যোনটো ভেৰিফিকেশ্যন কোড সেইটো দিব পাৰিম তেওঁলোকে সুধিছে গতিকে ইয়াত আপোনালোকে দুটা অপশ্যন পাব কল মি আৰু নেক্সটটো হৈছে টেক্সট মি যদি আপোনালোকক ফোন কলৰ জৰিয়তে এই কোডটো জানিব খুজিছে তেতিয়াহ'লে কল মি অপশ্যনটো ক্লিক কৰিব যদি আপোনালোকৰ টেক্সট মেছেজৰ জৰিয়তে আপোনালোকে জানিব খুজিছে তেতিয়াহ'লে 2 নম্বৰ অপশ্যনটো ক্লিক কৰিব যিকোনো এটা অপশ্যন আপোনালোকে ক্লিক কৰিলে হ'ল কোনো ধৰণৰ প্ৰব্লেম নহয় ইয়াত গতিকে মই অনলি টেক্সট মি অপশ্যনটো ক্লিক কৰিছোঁ ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে চাওক হোৱাট ইজ ইয়ৰ ফোন নম্বৰ বুলি এটা অপশ্যন আহিছে গতিকে ইয়াত আমি নিজৰ ফোন নম্বৰটো দিব লাগিব গতিকে এতিয়া মই মোৰ ফোন নম্বৰটো দি দিছোঁ আৰু আপোনালোকৰ তেনেকৈ নিজৰ ফোন নম্বৰটো ইয়াত এণ্টাৰ কৰি দিব গতিকে মই নিজৰ ফোন নম্বৰটো এণ্টাৰ কৰি দিছোঁ ইয়াত ফোন নম্বৰ এণ্টাৰ কৰাৰ পিছত আপোনালোকে তলতে এটা অপশ্যন দেখিবলৈ পাব যে ছাবমিট বুলি এটা অপশ্যন আছে গতিকে এই ছাবমিট অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব লাগিব এতিয়া ছাবমিট অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব এটা কোড আপোনালোকৰ যোনটো মোবাইল নম্বৰ দিছিলে তালৈ আহিব সেই কোডটো আপোনালোকে ইয়াত এণ্টাৰ কৰিব লাগিব এতিয়া মোৰ কোডটো ইয়ালৈ আহে নাই মই চাই লওঁ যিহেতু মোৰ কোডটো এতিয়া আহি গ'ল সেই কোডটো মই ইয়াত এণ্টাৰ কৰি দিছোঁ গতিকে কোডটো মই এণ্টাৰ কৰি দিলোঁ এণ্টাৰ কৰাৰ পিছত আপোনালোকে তলতে এটা ছাবমিট অপশ্যন পাব সেই ছাবমিট অপশ্যনটো আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব একাউণ্টটো ভেৰিফাইড বুলি ওলাই যাব এতিয়া চাওক কংগ্ৰেচুলেশ্যন ইয়ৰ ইউটিউব একাউণ্ট ইজ নাও ভেৰিফাইড গতিকে এতিয়া আপোনাৰ যোনটো ইউটিউব চেনেল সেই চেনেলটো আপোনালোকৰ ভেৰিফাইড হৈ গ'ল এতিয়া আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী যিমান দীঘল ভিডিঅ' দিব খোজে তেতিয়া দিব পাৰে আৰু যিমান আপোনালোকে কাষ্টম থাম্বনেইল লগাব বিচাৰে নিজৰ ইচ্ছা অনুসৰি আৰু নিজে নিজে বনাই আপোনালোকে লগাব পাৰিব কোনো ধৰণৰ তাত এতিয়া ইউটিউবে বাধা নিদিয়ে আৰু তাৰপিছতো হৈছে আপোনালোকৰ যোনটো কণ্টেণ্ট আইডিটো মই আপোনালোকক এক্সট্ৰাকৈ এটা ভিডিঅ' বনাই পেলাই বুজাম প্ৰথমবাৰ যদি আপোনালোকে ইউটিউবত আহিছে বুজি নাপাব নিশ্চয় গতিকে আজি ভিডিঅ'টো ইমানখিনিতে শেষ হৈছে কিয়নো আপোনালোকক বিশেষকৈ এই ভিডিঅ'টোৰ দ্বাৰা মই জনাবলগীয়া আছিল যে কেনেকৈ আপোনালোকে নিজৰ চেনেলটো ভেৰিফাইড কৰিব পাৰিব যাতে আপোনালোকে নিজৰ ইচ্ছা অনুসৰি যিমান দীঘল ভিডিঅ' মন যায় সিমান দীঘল ভিডিঅ' আপোনালোকে দিব পাৰিব গতিকে আশা কৰিলোঁ আজি আপোনালোকে গোটেইখিনি কথা ধুনীয়াকৈ বুজি পালে আৰু যদি আপোনালোকে ইউটিউবৰ লগত ৰিলেটেড ইউটিউব চেনেলৰ লগত ৰিলেটেড গোটেইখিনি কথা শিকিব বিচাৰিছে তেন্তে মোৰ এই ঋতুৰাজ বৰা চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে সেইটো চাই পেলাই সেই ষ্টেপবিলাক শিকিব পাৰে গতিকে আজি ভিডিঅ'টো ইমানটা শেষ কৰিছোঁ যদি ভিডিঅ'টো ভাল পায় এবাৰ লাইক কৰি দিব শ্বেয়াৰ কৰি দিব নিজৰ বন্ধু বান্ধৱৰ সৈতে যাতে সকলোৱে একেভাৱে এই নলেজখিনি ল'ব পাৰে গতিকে আজিৰ ভিডিঅ'ৰ পৰা বিদায় মাগিলোঁ ধন্যবাদ